ৰৈ আছো সমাধিতে, এটি আত্মাৰ কাহিনী। কথা স্বৰূপজ্যোতি ভূঞা, আবৃত্তি ৰেখামণি মহন্ত। অ মা, মই গৈ আছো তোৰ বুকুৰ উম ল'বলৈ। দেউতাও, মই কাইলৈ গৈ পাম, তই চিন্তা নকৰিবি। তিনিআলিত আহি ৰৈ থাকিবি দেই। অ, আৰু শুন, আমাৰ ভঙা চাইকেলৰ কেৰমেৰ শব্দটো নোহোৱা হ'লনে বাৰু? ৰামুকাইক কবি চাইকেলখন অলপ চাই দিব, মই গৈ আছো নহয়। অ, শুনচোন ভণ্টি, তই যে কৈছিলি ঘড়ীটো এইবাৰ আহিলে লৈ আহিবি বুলি, একো এটাকে ল'বলে সময় নহ'লেও তই দুখ নকৰিবি। হেৰা মোৰ মৰমৰ ভাইহঁত, মোৰ বাবে চাৰিআলি চকত ৰৈ থাকিবি দেই, মই গৈ লগ পাম, আড্ডা দিম তহঁতৰ লগত। কিন্তু জাননে, মই আৰু তহঁতক লগ কৰিব নোৱাৰিম। তহঁতক দিয়া প্ৰতিশ্ৰুতিবোৰ ৰাখিব নোৱাৰিম ভণ্টি, তই মোক বেয়া পাই নাথাকিবি। মোৰ গোটেই গাটো তেজেৰে ৰাঙলী হৈ আছে। তহঁতে ভুল নুবুজিবি, মই আৰু কাকো মাতষাৰ দিব নোৱাৰিম। নেচাওঁ আৰু তহঁতৰ মৰমখিনি, মই গুচি যাওঁ সৌ দূৰ আকাশত। তাত থাকিম, কথা পাতিম অলেহ তৰাৰ সতে। বিশ্বাস কৰা, মোৰ মৰমখিনি সদায় থাকিব তহঁতৰ ওচৰত। তহঁতৰ বাবে কিয়, কি কৈ আছো, একো নুসুধিবি আৰু মোক। ক'ত দুখ পালো, ক'ত দুখ পালো, কি হৈ গ'ল হঠাৎ গমকে নাপালো। গৈ আছিলো আমি এটা পথেৰে, এটা মুহূৰ্তত পচন্দ জোৰে শব্দ এটা শুনিলো। আৰু তাৰ পিছত একো তলকিবই নোৱাৰিলো। মই চুপ শুই পৰিলো আই পথতে, আৰু উঠি দেখো চাৰিওফালে কেৱল কলীয়া ডাৱৰ কলা ধোঁৱাৰে আৱৰিছে চৌপাশ। মইচোন বেলেগ দেখত আই, চাৰিওফালে কেৱল শুনিবলৈ পালো কান্দোনৰ ৰোল। দেউতাই ভুমুকিয়ে চাই আছে মই অহালৈ। সন্ধ্যা হৈ গ'ল, মইচোন গৈ পোৱা নাই। ভণ্টিয়ে ফোন মেছেজ কৰি কৰি ভাগৰি গ'ল আই। মোৰ ফোন চুইচ অফ। You have dialed, if not responding, please try again later. Namaskar.
এই মুহূৰ্তৰ ব্ৰেকিং নিউজ খবৰ আহিছে ভাৰত পাক সীমান্তৰ পৰা। পাকিস্তানী সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদ হৈছে ভাৰতৰ 30 জনতকৈ অধিক সেনা জোৱান। এই মুহূৰ্তলৈকে কিন্তু আমি নিশ্চিত তথ্য পোৱা নাই যে হতাহতৰ সংখ্যা কিমান, কিন্তু 30 জনতকৈ অধিক বুলি জানিব পৰা গৈছে। নিৰ্দিষ্ট সংখ্যাটো আমাৰ হাতত আহি পৰা নাই। কেইবাজনো জোৱান গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত। এই জোৱানসকলৰ মাজত অসমৰো কোনো জোৱান আছে নেকি নদী, এই মুহূৰ্তত সেই তথ্য আমি আপোনালোকক জনাব পৰা নাই। কিন্তু পৰিৱেশ পৰিস্থিতি যথেষ্ট এতিয়া উত্তপ্ত হৈ আছে অঞ্চলজুৰি। সমগ্ৰ সীমান্ত অঞ্চলত এতিয়া কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। মোৰ প্ৰিয়তমাই চোন ঘং পকিবলৈ ধৰিছে, মই বোলে মৰি গলো আই। তাইক মই কথা দিছিলো এইবাৰ আমি বিয়াত বহিম, আমিও ৰঙীন কাপোৰ পিন্ধি ফুৰিবলৈ যাওঁ। কতা কতা আজিচোন তাই মোক ৰঙীন কাপোৰ বিচৰা নাই। তাইচোন ভং বকি আছে আই। মই বোলে আত্মঘাতী বোমাৰ আক্ৰমণত মৰি থাকিলো। বুজিলো সকলো আই, ক্ষমা কৰিবি আই। ভণ্টিয়ে চাগে মোক বহুত বেয়া পালে, দেউতায়ো মোৰ বাবে ৰৈ ৰৈ ভাগৰিলে। তহঁতে তহঁতে নাকান্দিবি আৰু আই, মই আৰু তহঁতৰ মাজত নাই। আজি তহঁত সাহসী হ'ব লাগিব, সন্ত্ৰাসৰ বিৰুদ্ধে মাত মাতি যাবই লাগিব। কত নিৰীহৰ জীৱন আজি উকা হৈ ৰ'ল, সহস্ৰজনৰ জীৱন ধ্বংসনাপন্ন হ'ল, কত আই বুকু সুদা হ'ল। আই তোক কিহেৰে পুজিমে, আই তোৰ চৰণে দুখানি আয়ু কতজনৰ সপোনৰ ঘৰখন মৰহি গ'ল। তোৰ সাহসী পুত্ৰৰ বীৰ ত্যাগৰ বাবে দুখ নকৰিবি আই। আমাক যি হত্যা কৰিলে আজি সিহঁতৰ শাস্তি চাবলৈ বুকু ডাঠ কৰাই, বুকু ডাঠ কৰ। এতিয়া যাওঁগৈ আই, তহঁত তহঁত কুশলে থাকিবি, আকৌ লগ পাম জননী আই জন্মভূমিত। অসম আই বুকুত মোৰ দুগুজি মই কম। মই জীয়াই থাকিবই লাগিব, মই মোৰ দেশখন ৰক্ষা কৰিবই লাগিব। আকৌ মই তোৰ মৰমৰ পুত্ৰ হৈ জীয়াই থাকিব বিচাৰো। কাৰোবাৰ ককাই, কাৰোবাৰ ভাই আৰু কাৰোবাৰ প্ৰিয়জন হৈ সদায় থাকিব বিচাৰো তহঁতৰ মাজত। সোণোৱালী ইতিহাস ৰচিম প্ৰতিটো বসন্তত, সপোনবোৰ সপোনবোৰ ৰংবোৰ হেৰাই গ'ল। জীৱনটো যেন সুখৰ হৈ গ'ল, ৰৈ আছো ৰে জীৱন মোৰ সমাধিতে। আকৌ আহিম আই, আকৌ আহিম।